নুমলীগড়ত এটা দখালত সোমাই আবদ্ধ গজৰাজৰ আৰ্তনাদ। দুই তিনি ঘণ্টা সময় ধৰি আবদ্ধ হৈ থাকে হাতীৰ পোৱালিটো। ঘটনাৰ স্থান নুমলীগড় ঢলাগুৰি চাহ বাগিচা অঞ্চলৰ পৰ্যাবস্তিৰ। নিশা খাদ্যৰ সন্ধানত ওলাই অহা এটা বৃহৎ বন্যহস্তীৰ জাকৰ মাজৰ এটা পোৱালি হাতী চাহ বাগিচাৰ এটা দ খালত পৰি আবদ্ধ হৈ পৰে। প্ৰায় দুই তিনি ঘণ্টা সময় ধৰি আবদ্ধ হৈ থাকে হাতীৰ পোৱালিটো। স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগৰ লোকক। ঘটনাস্থলীত বকিয়াল বন বিভাগৰ লোক উপস্থিত হৈ স্থানীয় লোকৰ সহযোগত মাটি খান্দি উদ্ধাৰ কৰে হাতীটো। কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় হাতী পোৱালিটো। ইফালে একাংশ চাহ বাগিচাৰ কৰ্তৃপক্ষই নিজৰ চাহ বাগিচাত বৃহৎ বৃহৎ দ খাল খান্দি বহু সময়ত বন্যপ্ৰাণীসমূহলৈ বিপদ মাতি আনিছে। ইয়াৰ পূৰ্বেও বহুকেইটা বন্যহস্তীৰ পোৱালি এনেদৰে চাহ বাগিচাৰ খালত পৰি আবদ্ধ হৈ কৰুণ মৃত্যুক আঁকোৱালি লৈছে। প্ৰজাবস্তিত মানে হাতী পোৱালি এটা পৰি থকা বুলি আমি খবৰ পাইছো। খবৰ পোৱাৰ লগে লগে আমি বন বিভাগে আহি বকিয়াল ভিতৰৰ পৰা আহি ইয়াতে আমি পোৱালিটো উদ্ধাৰ কৰিছো। এখেতে আমাক বহুত কষ্ট কৰি মানে খান্দি কিনে মানে বহুত সহায় কৰিছে আৰু ৰাইজৰ গোটেইখিনি মানুহে আমাক সহায় কৰিছে। অলপ ডাঙৰে এইটো আৰু তিনি বছৰমান হ'ব, আঢ়ৈ বছৰ তিনি বছৰমান হ'ব। কিমান সময় ধৰি পৰি থাকিলে? এইটো প্ৰায় সময়টো দুঘণ্টামান দুঘণ্টামান পৰি আছিল। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপৰ্ট অসম টুডে'।